Happy? এটাই মরিল বে আরে কেলা সিস নমস্কার বন্ধুসকল লাস্ট অফ আস পার্ট 2 নতুন চ্যাপ্টার এটা লৈছো আজি আমি কুকুর আর ইহঁতক মারিলো ডাব্লিউ এল এফ সোলজার বুলক আৰু আছে এতিয়া মানে আমি আগত ইহঁতক বহুত গাল পাম হয় মানে ইহঁতৰ মানে গোটেই এটা বিশাল বাহিনী মানে আমি মাৰি মানে শেষে কৰিব পৰা নাই মানে এতিয়ালৈকে আৰু আছে আগত এতিয়া মানে আমি অইনক বিচাৰি আহি আছোঁ না আগত যিমান গৈ থাকিম আমি মানে পাই গৈ থাকিম ইহঁতবোৰক আৰু আমি তাৰ লগে লগে আমি হেৰিয়কো বিচাৰিব লাগিব টমিক আমাৰ এতিয়া জাৰ্ণিটো আগত যিমানবোৰ আছে বহুত কঠিন হ'ব মানে অকলে আহিছোঁ টিনা প্ৰেগনেণ্ট আহিব পৰা নাই আমি এইটো দি ফৰ দি উঠিব লাগিব আৰু তাৰ বাবে আমাক বাকচ এটা দৰকাৰ হ'ব এইখিনিতে আছে এইটো আমি এইটো লৈ যাম এ বি আৰু তাইৰ গ্ৰুপটো যিমানবোৰ সদস্য আছে যে আমি চবকে মানে বিচাৰিছোঁ আমি ফাৰ্ষ্ট টাৰ্গেট কৰিছোঁ এতিয়া ওৱেনক মানে সি এতিয়া আমাৰ এফালে আছে বুলিয়ে কৈছিলে আমি হিল কাষ্টৰ ফালে আমি আহি আছোঁ বাৰু প্ৰথমখিনি আমি এম্বুজ আছিলোঁ সেইখিনি আমি কুকুৰখিনিক মাৰিলোঁ তাৰপিছত এতিয়া আমি আগত যিমানবোৰ গৈ থাকিম আৰু আমি পাই গৈ থাকিমহে আমি মানে বন্দুক চন্দুকৰ গুলিয়ে বহুত ছেফলি ৰাখিব লাগিব মানে আমি যিমান পাৰোঁ জানে ইহঁতক মনে মনে মাৰাতে ট্ৰাই কৰিম আমাৰ মানে গুলি বহুত দৰকাৰ পৰা মানে বোম চমো আছে সেইবিলাক দি আমি কাম চলাব লাগিব বহুত ডাঙৰ জাম এটা মাৰিলোঁ আইটেম বাৰু এতিয়া মোৰ হাতত ফুলেই হৈ আছে হেল্থ আছে এটা কম আছে এইবিলাক ফুলেই হৈ আছে আমি কোঠাৰখন নতুনকৈ ইকুইপ কৰি লৈছোঁ গুলি চুলি আমাৰ আছেই বাৰু চব আছে এইটোতহে কম আছে তিনিটা আছে নাই নাই নটা আছে ঠিকে আছে আছে আৰু যথেষ্ট যথেষ্ট বস্তু আমাৰ হাতত আছে এতিয়া আমাৰ ইমান দিগদাৰ নহয় মানে আমি এইটোত আপগ্ৰেড কৰিব পাৰিম কিন্তু এতিয়া মোৰ ইমান প্ৰয়োজন হোৱা নাই মানে আপগ্ৰেড কৰিবৰ কাৰণে এইটোকে নকৰিলোঁ কাৰণ মোৰ আইটেম কম আছে ইয়াৰ এখনে সেইটো কাৰণে এইটো পাৰি নেকি কিবা এটা কৰিব পাৰি এইটো পিষ্টল মজা আছে এইটো এটা গুলিতে মৰে মানে এইটো কাৰণে ভাল কেপাচিটিটো আমি বাৰু ফায়াৰ ৰেটটো বাৰু আমি আপগ্ৰেড কৰিছোঁ অলপ আৰু আছে আমি পাই গৈ থাকিম গৈ আছোঁ আৰু বিচাৰি পেলাই কুকুৰকেইটা থাকিলে বহুত দিগদাৰ হয় অ' শুঙি দিয়ে যে সিহঁতে গম পাই যায় লুকাই যাব নোৱাৰি মানে দৌৰিবলৈতো এনিমিটো গম পায় সিহঁতে তলেদি খোজকাঢ়ি মনে মনে বহি গ'লেও সেই কুকুৰকেইটাই গম পায় আহিলোঁ আমি আৰু এটা ডেঞ্জাৰ জেগা ট্ৰাক চাক চব ডেষ্ট্ৰ হৈ আছেচোন এতিয়া ইয়াত আমি এতিয়া ইয়াত যাব লাগিব কোনফালে এই চিৰিটো দি উঠি যাব লাগিব নেকি আমি ৰাস্তাত আৰু দেখা নাই যাম যাম ইয়াত আমাৰ কাম কেইটামান আছে ইয়াত আমাৰ লগ লগা আইটেম আছে বহুত তাৰপিছত আমাৰ ইয়াত আছে জম্বি কিছুমান আমি সিহঁতক মাৰিব লাগিব মানে সেইটো আছে জম্বিজ গুলি ইউজ নকৰোঁ ভাঙিলোঁ না এখন শব্দ শুনা পাব আৰু আহিবই এইফালে পোম লগাই মাৰিম সিহঁতক শ্লেম্বাৰ্ছো আছে ইয়াত শ্লেম্বাৰ্ছ আছে হা ইয়াত এইটো আহি আছে এইটো আমি ইয়াক মাৰা টেকনিক টেকনিক পাই গ'লো ইয়াক মাৰা এইটাল গেছ হৈ যায় মানে মৰিলে ইয়াত হাৰ্ডতো ইয়াক মাৰিব পাৰি এইটো পিষ্টল লাগিব খালি ইয়াক মাৰোঁতে বাকী সেইকেইটাত বহুত গুলি লাগে মাৰোঁতে আৰু আমাৰতো এইটো বোমটো আছে না এইটো বোমটো স্মোক বুম নহয় এইটো এইটো আৰু ট্ৰেপ মাইন সেই মাইনটোতে আমি ইয়াক মাৰিব পাৰিম এইটো ডেঞ্জাৰ জেগা ডেঞ্জাৰ বস্তু এটা এইটো খিৰিখন ভাঙি দিলোঁ না এইটো কাৰণে সি শব্দ শুনা পালে
আৰু আমি চেম্বাৰ্ছলৈ এতিয়া ভয় নালাগা হ'ল বাৰু, সিহঁতক মৰাৰ টেকনিকটো আমি পাই গ'লোঁ। ইয়াত আমাৰ বস্তু দুটামান আছে ল'ব লাগে, সেইটো কাৰণে আমি সিহঁতক মাৰিব লাগিব, নামাৰকে যাব পাৰোঁ। এইটো 30, 82, 65 আমাৰ ক'ড এটা পালোঁ না, সেইটো খুলিব লাগিব। এইটো যে আমি সেই চিবিলাক পাওঁ, গান চানবিলাক পাওঁ, বা আমাৰ আইটেমছ আইটেমবিলাক পাওঁ, বহুত কিবা কিবি বস্তু লাগে না আপগ্ৰেড কৰিবৰ কাৰণে, সেইবোৰ আমি পাই যাওঁ। এই বস্তুটো আছে ইয়াতে, বেলেগ এটা ৰুমত আছে, আমি সেই ৰুমটোত যাম। আৰে পিষ্টলৰ গুলিকেইটা আছে না, নল'লি কেলেবি, ল'লোৱে নেকি? আমি ৰাস্তাটো পালোঁ, কিন্তু ওপৰলৈ যোৱা ৰাস্তাটো আছিল না সেইটো দিয়ে, কিন্তু ইয়াত আৰু এটা আনা আৰু অলপ আছে, আমি সেইটো বিচাৰিব লগত ল'ব লাগিব। আমি ক'ডটো পালোঁ 30, 82, 65, সেইটো আমি ক'ড ইউজ কৰিম ক'ডটো, তাৰ বাবে আমি এটা আছে ইয়াতে জেগা, এই ৰুমটোত আছে। মই আগতে আহিলোঁ যে সেইটো কাৰণে ইমান টাইম লগা নাই মানে। ইয়াৰ ভিতৰত জম্বিছ আছে, সেইকেইটা আমি এইটো গুলি নষ্ট নকৰোঁ হা, এইটো আমি ৰাখি থৈ দিছোঁ। সিহঁতক আমি কি কৰিম, জুই জ্বলাই মাৰিম নে নে ট্ৰেপ মাইন ইউজ কৰিম? ক্ৰাফ্ট বহুত আছে, আমি ট্ৰেপ মাইন ইউজ কৰিম, আমি সেইখন খোলাৰ লগে লগে আহিব। ডেগাৰ আছে আমাৰ হাতত, সেইটোকে জীয়াই আছে চোন। ইছ, গোটেইখন তেজ হৈ গ'ল মানে। আৰু নাই, আৰু আমি এতিয়া বিচাৰিব লাগিব আৰু। ডেঞ্জাৰ জেগা না, কি আছে ইয়াৰ ভিতৰত, ভয় লাগে ন খুলি দিলে দৰ্জাবোৰ, কি ওলাই ঠিক নাই, কিবা আছে নে দৰকাৰী আমাৰ ইম্পৰ্টেণ্ট বস্তু নাই। আৰে গুলিও যে বহুত কম দিয়ে, সেইটোৱে দিগদাৰ, এটাহে দিয়ে, 10-12টা দিয়ে, সেও তেতিয়া ভাল লাগে। এইটো আমাৰ, এইটো খোলাব পাৰিম, এইখন এইটোচোন বুলেটৰ গৰাকী, দুটা মৰিয়ে থাকিলবি, খালেই নেকি সিহঁতে? এইটো আছে আমাৰ বাকচটো, 30, 82, 65 আছিল নেকি? আমি ৰিভলভাৰ ৰখাই বস্তু এটা পালোঁ মানে, সেইটো কাৰণে লাগে আমাক। হৈ গ'ল, ইয়াত আমাৰ হৈ গৈছে কামবোৰ, আৰু আছে আমাৰ, আৰু দুটা আছে আমাৰ কাম কৰিব ইয়াত, আৰু এটা জেগাত আমি যাব লাগিব। এইকেইটা বস্তু নল'লে নহয় মানে, এইটো কাৰণে আমি ল'বই লাগে। এতিয়া যাবলৈতো আমাৰ ভয়টো লাগে, এতিয়া উপায় নাই, ভয় কৰিলেও নহ'ব না, আমি মাৰিবতো লাগিব ইহঁতক। টেটু শ্বপ, তাইৰ হাতত টেটু এটা আছে বাৰু, তাই নিজে আঁকিলে, ইনফেকশ্যন তাইৰ হৈছিল না সেইটো জেগাত, যোনটো জেগাত জম্বিয়ে কামুৰিছিল সেইটো জেগাতে তাই টেটুটো আঁকিছিল। এইটো এটা টেটু শ্বপ, এইখনত বহি পেলাই টেটু আঁকে চাগে, এইবোৰ ষ্টাইল বাৰু কেনেকৈ কি আঁকে, তাই নাই আৰু টেটু শ্বপ টেষ্টৰ হৈ গ'ল। আমি সেই পাৰ হৈ যাব লাগিব চিৰিৰ দিশিটো চাইডে যাম, তাৰ গ'ল আমাৰ আৰু এটা ৰুমত আমাৰ দুটামান কাম কৰিবলগীয়া আছে, মানে বেছি কাম একো নাই। আমি শ্লেম্বাৰ্ছ ট্ৰাক মাৰিব লাগিব, এইটোতো আমি পাৰিছিলোঁ না শ্লেম্বাৰ্ছ ট্ৰাক, অহো শ্লেম্বাৰ্ছ বুলি ক'লে মানে একদম কিবা কিবি লাগি যাবি, বুকুখন যি গৰজি উঠে আৰু ইহঁতে, হয়তো লাগিবই, শুনা পালেই নেকিবি যিডাল জাপ মাৰিছোঁ, নাই ইহঁতো তাক আমি মাৰিব লাগিবই। ৰাস্তা আছে নামাৰকে যাব পাৰি, কিন্তু নামাৰকে যাব নোৱাৰি কিহৰ কাৰণ, এটা থাকোঁতেনে আমি ধুনীয়াকৈ যাব পাৰিলোহেঁতেন, কিন্তু ইয়াত এটাও নহয় বে, দুটা আছে বে, এই দুটা টৰ্চডাল নুমাই বে, টৰ্চডাল নুমাই যায় বে, আমি মাৰিম সিহঁতক, বোম লগাই মাৰিম হা, এটা থাকোঁতে আমি গান ইউজ কৰিলোহেঁতেনে, ইচ নাই দুটা আছে, কেনেকৈ গান ইউজ কৰিম, এটাৰ লগত মাৰোঁতে সিটোৱে আহি ধৰিবই, দাঙি পেলাই ঠেকেচি দিয়েহি আহি পেলাই, আমি বোম ইউজ কৰিম, ৰিটাৰ্ণ হৈ লওক, তাৰপিছত আমি বোমটো ইউজ কৰিম, অলপ ৰখি দিছোঁ,
রিটার্ন হলে দেখ দেখা পাই যায়, ইহঁত ব্লাইন্ড নহয় মনে। ৰুমটোৰ ভিতৰত মাতি আনি পেলাই মৰা প্লেন বনাইছোঁ। আহক ওচৰত এই ইটা টুকুৰা এটা আছে নহয়, সেইটো দলিয়াই দি পেলাই মাৰিম তেনেকৈ ভাবিছোঁ। কি হয় চাওঁ, ইটো ওচৰলৈ আহি লওক, দুয়োটা একেদৰে দি এইখন দৰ্জা দি সোমাব না। দুটা বমেই লগাইছোঁ, কাম হ'ব যেন লাগে দুটাতে। আহক আহক, সিটো আহি লওক ওচৰতে, তাৰপিছত আমি পাথৰটো দলিয়াম ইটাৰ টুকুৰাটো। তাতে এইখন দৰ্জা দি আহে দুয়োটাই সোমাই। আপে এটাই মরিল বে, আরে কেলা শেষ, দুটা একেলগে আহিম বুলি ভাবিছো নাহিলে। আমার বন্দুকটা আছিল যে, এটা বন্দুক ভাল, তিনটা গুলিতে মরিছে, এটা কিবিলাক কাম নাই, কি কোনোকা ভয়ঙ্কর। ফাটি গল, এটা ফাটি গল, তেজ চেজ ওলাই। এইটোর লবর কারণে আইছিল মই। আমি মানে আগত ধনুকার এখন পাম, মানে এই আমি এইবোর আমি বনাব পারো, যিমানবোৰ যি আছে আমার ইয়াত ক্রাফট কৰিব পাৰিম। ট্রেনিং ম্যানুয়ালস বিলাকও আছে আমার ইয়াত, বহুত কিবা কিবি কাম এইবিলাক পঢ়িব পাৰি, সব আছে। কেনেকে কি মারিব পাৰো, বহুত দরকারি এইবিলাক লাগিব পিছত, মানে আমি পিছত চাই থাকিম লাহে লাহে যিবোৰ দরকার হয় ন। আমি নাই আৰু ল'ব নোৱাৰিম, এখন বস্তু ল'বলৈ আহিছোঁ আমি, এতিয়া সিটো পাৰে উঠি যামগৈ আৰু দেই। এতিয়া আজি আমাৰ এইখিনিলৈকে আছিলে এইটো পাৰ্টত।